Hello aspirants, welcome back to our channel Aspire Ignite. In this video, we will learn about some very important topics for our exam, for upcoming exams, especially APSC and other related exams. So মই আজি বিশেষকৈ প্ৰিলিমছ পইণ্ট অফ ভিউৰ পৰা বেছি ফ'কাছ কৰিম যিহেতু আমাৰ APSC প্ৰিলিমছ হ'বৰ কাৰণে জাষ্ট 2 months লেফ্ট। চ' আজি মই লৈ আহিছোঁ a very important topic of modern history পাৰ্টৰ যোনটো ইনিচিয়েল ফেজৰ টপিক এণ্ড চেপ্টাৰ সেইটো আজি মই লৈ আহিছোঁ। টপিকৰ নাম হ'ল এডভেণ্ট অফ ইউৰোপিয়ানছ। সেয়া হ'ল আমাৰ আজিৰ টপিক। চ' লেটছ ষ্টাৰ্ট দ্য ভিডিঅ'। চ' হু আৰ দ'জ ইউৰোপিয়ানছ? ইউৰোপিয়ানছ বুলি ক'লে আমি কাক বুজাওঁ? According to modern history, ইউৰোপিয়ানছ বুলি ক'লে আমি 5 প্লেয়াৰ্ছৰ কথা বুজাওঁ। পৰ্টুগীজ, ডাচ, ডেন্স, ইংলিছ, ফ্ৰেঞ্চ। Portuguese are the people of Portugal. Dutch from Netherlands. আৰু ডেন্স আহিছিলে ডেনমাৰ্কৰ পৰা। English from Britain, as we already know, and French from France itself. So, those were the Europeans who came to India. পাঁচটা Europeans আহিছিলে ইণ্ডিয়াত starting from time period 15th century. আমি টাইম পিৰিয়ডটো অলপ ফ'কাছ কৰি যাম কিয়নো আমাৰ ক্ৰনলজিৰ কুৱেশ্যন অহা বহুত চান্স থাকে। চ' এতিয়া আমি চাম ইণ্ডিয়াত কিয় আহিছিলে। Why did Europeans came to India? ইণ্ডিয়াত অহা ৰিজন বহুতটা আছিলে। স্পেচিয়েল ৰিজনছ মই আপোনালোকক মেনশ্যন কৰি দি আছোঁ। They came to India for spices, especially black pepper. Spices দৰকাৰ কিয় হৈছিলে ইউৰোপিয়ানছক? মই আপোনালোক সেইটো মেপত অলপ বেটাৰ আণ্ডাৰষ্টেণ্ডিং কাৰণে বুজাই দিওঁ। এইটো হ'ল আমাৰ ৱৰ্ল্ড মেপ, অলপ ৰাফলি ড্ৰ কৰিছোঁ। So, this is our India and this part roughly is Europe. So, Europe lies in temperate region. Europe lies in temperate region. Temperate means cold weather. So, as ইহঁতে ঠাণ্ডা জাগাত থাকে, they consume hot products. I mean meat. বহুত types of meat they consume. So for that, they need spices. মিট বনাই খাবৰ কাৰণে স্পাইচেছ দৰকাৰ নহয় সিহঁতৰ কাৰণে, বাট টু ষ্ট'ৰ। কিয়নো সেইটো 15th centuryত ৰেফ্ৰিজাৰেটৰ মানে ক'ল্ড ষ্ট'ৰেজ নাইবা ফ্ৰিজ সেইটো লং টাইমৰ কাৰণে ষ্ট'ৰ কৰিবৰ কাৰণে সিহঁতৰ তাত একো এটা ব্যৱস্থা নাছিলে। They don't have any other option rather than to preserve and preserve কৰাৰ কাৰণে কি দৰকাৰ হয়? Spices. So for that they came to India. But why India? বেলেগ কাণ্ট্ৰিতো আছিলে। The reason is that India was very rich in spices. At that time 15th century Indonesia আছিলে, but Indonesia কে better accessible আছিলে India. So they came to India. And বহুত হিষ্টৰিয়ানছে কয় মানে ৰাফলি এটা স্কেটছ দি দিয়ে কি they came to India for 3G. First two হ'ল gold, second হ'ল glory, and for God. God means to spread Christianity. Glory means to get back their lost glory. Gold means trade purpose, currency.
চ' সেইকাৰণে ইউৰোপিয়ানছ ইণ্ডিয়াত আহিছিলে। চ' আমি এতিয়া নেক্সট পইণ্ট আমি লাৰ্ণ কৰোঁ, হাউ ডিড দে কেম টু ইণ্ডিয়া। ইউৰোপিয়ানছ ইণ্ডিয়াত কেনেকৈ আহিছিলে সেইটো মই স্কেটচি ফৰ্মত বুজাই দিওঁ। সেইটো হ'ল ইউৰোপ এণ্ড দিছ ইজ ইণ্ডিয়া। চ' ডিউৰিং ডেট টাইম ইউৰোপৰ পৰা এছিয়া আহিব লাগিলে অনলি দে কেন ইউজ লেণ্ড ৰুট থ্ৰু দিছ লেণ্ড ৰুট। বাট ইউৰোপিয়ানছ সেইটো টাইমত 15th চেঞ্চুৰী সেইটো ৰুট ইউজ কৰিব পৰা নাছিলে। কিউকি এৰাউণ্ড 1453 AD Ottoman Empire came to power. Ottoman Turks, they came to power in this region. তো ইউৰোপৰ পৰা যোনটো বস্তু ইয়াত ট্ৰেড যোনটো এছিয়ান কাণ্ট্ৰিজৰ লগত হোৱা আছিলে, দে ইউজ টু অটমান এম্পায়াৰ ইউজ টু চাৰ্জ ভেৰি হাই টেক্সেছ। সেইকাৰণে সিহঁতৰ প্ৰফিট ডিক্ৰিজ হৈ গৈছিলে। এণ্ড দিয়াৰ ফৰ Portugal or other Europeans tried to find a new route. So এটা এগ্ৰিমেণ্ট হৈছিলে স্পেইন আৰু পৰ্তুগালৰ মাজত। এটা এগ্ৰিমেণ্ট হৈছিলে। এগ্ৰিমেণ্টটো কি আছিলে? ইয়াতে আছে চাউথ আমেৰিকা, নৰ্থ আমেৰিকা, ইয়াতে স্পেইন, পৰ্তুগাল। চ' পৰ্তুগাল আৰু স্পেইনৰ মাজত এটা এগ্ৰিমেণ্ট হৈছিলে। সেই এগ্ৰিমেণ্টটো হ'ল ট্ৰিটি অফ টৰ্ডেচিলাছ। 1494। চ' সেইটো টাইমত এটা ট্ৰিটি হৈছিলে। ট্ৰিটিত কোৱা আছিলে যে স্পেইন সেইটো ছাইডত ফ'কাছ কৰিব এণ্ড পৰ্তুগাল এইটো ছাইডত ফ'কাছ কৰিব। পৰ্তুগাল উইল গ' টু দ্য ৰাইট এণ্ড স্পেইন উইল গ' টু দ্য লেফ্ট ফৰ এক্সট্ৰেক্টিং ৰিচোৰ্চেছ। চ' পৰ্তুগাল, let me draw a new picture. So Europe, Portugal. So Portugal, they find a new route from here. And while reaching this east coast of Africa, they met with one Gujarati pilot. Pilot means sailor who used to sail ships. So sailor. So this pilot helped this Portuguese to come from this east coast of Africa to Indian subcontinent. So finally, the Portugal discovered a new route to India. So this whole thing was led by Vasco da Gama. And finally, the Vasco da Gama reached India on 1498 AD. So আমি এতিয়া discuss কৰো about Vasco da Gama. So as Vasco da Gama reaches the Indian subcontinent, he met with one local ruler named Zamorin. সেই নামটো ইম্পৰ্টেণ্ট হয়, প্ৰিলিমছৰ কাৰণে বহুত ইম্পৰ্টেণ্ট। Zamorin. Also he is known as Samutri. Samutri. Zamorin. This name is important for prelims. And the death of Vasco da Gama, 1498 AD. So in Indian subcontinent যাই he set up factories. Factories কিয়? Factories doesn't mean manufacturing নহয়। সেইটো টাইমৰ factories were most probably meant for storage purpose. They were kept for storing goods and various
resources সেইকাৰণে they set up a factories but Indian subcontinentত যেতিয়া Vasco da Gama আহি পায় সেইটো coastal areas like Cochin Kannanor সেইটো জাগাত they set up factories but এটা problem হৈছিলে problem হ'ল factory set up কৰিবৰ কাৰণে the local ruler agree নাছিলে were not agreed সেইকাৰণে Vasco da Gama he went back. Let me explain here in a bigger picture. Vasco da Gama went back taking some resources to his own home country, Portugal. And when he went back, he khali hat joa nai. India ahise obviously a rich country. He came to a rich country and he took back various types of things. For example, silk, cotton, and what else? Spices, etc. এনেকুৱা টাইপৰ বহুত বস্তু লৈ গৈছে and then he made 64 times profit in Portugal. So সেইটো কথা other বেলেগ Europeans বিলাকে গম পালে so they became great to come to India. They also agreed to come to India. So Vasco da Gama যেতিয়া পৰ্তুগালত ঘূৰি গৈছিলে তেতিয়া তাৰ 64 টাইমছ প্ৰফিট হৈছিলে বাট ৱাই কিয় 64 টাইমছ দুটা ৰিজনছ আছে ফাৰ্ষ্ট হ'ল যোনটো মিডলমেন আছিলে যোনটো নৰ্মেল ৰুট লোৱা যায় আমাৰ যোনটো সেইটো ৰুটত মিডলমেন ফৰ এক্সাম্পল অটোমান টাৰ্কছ দে ইউজ টু চাৰ্জ হাই টেক্সেছ সেইটো মানে টেক্স দিব লগা নাছিলে সেইটো টাইমত এণ্ড দেন ছেকেণ্ডলি হিউজ ডিমাণ্ড অফ ইণ্ডিয়ান গুডছ সেইটো টাইমত কি আছিলে ইণ্ডিয়ান গুডছ ৱেৰ মোৰ ছুপেৰিয়ৰ ইণ্ডিয়ান গুডছ চিমছ টু বি মোৰ ছুপেৰিয়ৰ দেন দছ ইউৰোপিয়ান গুডছ সেইকাৰণে হাই ডিমাণ্ড এট্ৰেক্টছ হাই প্ৰাইচেছ হাই ডিমাণ্ডৰ কাৰণে হাই প্ৰাইচ হৈ গৈছে চ' ডেটছ ৱাই 64 টাইমছ প্ৰফিট চ' এতিয়া অলপ আমি ইম্পৰ্টেণ্ট পইণ্টছখিনি চাওঁ প্ৰিলিমছৰ কাৰণে অকণমান ইম্পৰ্টেণ্ট দুটামান পইণ্টছ দি দিওঁ ফাৰ্ষ্ট হ'ল টাইপছ অফ silk found in India যেহেতু চিল্কৰ কথা কৈছোঁ মই চিল্কৰ কথা অলপ কৈ যাওঁ আপোনালোকক মালবেৰী সেইটো মই কিয় কৈছোঁ টাইপছ অফ চিল্ক কিউকি ইণ্ডিয়া ইজ দ্য অনলি কাণ্ট্ৰি য'ত 5 ভেৰাইটিছ অফ চিল্ক পোৱা যায় ফাৰ্ষ্ট হ'ল মালবেৰী ছেকেণ্ড ট্ৰপিকেল টাছাৰ and thirdly oak tasser fourthly airy and lastly muga these 5 silk found in India and India is the only country where these all types of silk were found secondly why discovery of new route কিয় লাগিছিলে ফাৰ্ষ্টত হ'ল high taxes by Ottoman Empire সেইকাৰণে আমাক নিউ ৰুট লগা হৈছিলে ছেকেণ্ডলি সেইটো টাইমত ডিউৰিং ডেট টাইম ইন ইউৰোপ শ্বিপ বিল্ডিং became great improvement শ্বিপ বিল্ডিং বহুত এটা এডভান্স লেভেলৰ আছিলে সিহঁতৰ সেইকাৰণে they also found a new route to India thirdly rapid economic development of Europe fourthly demand of spices so এতিয়া আমি চব ইউৰোপিয়ানছৰ
বহুত কিছু ইম্পৰ্টেণ্ট পইণ্টছবিলাক আমি পইণ্ট কৰি যাওঁ। আমি পৰ্টুগীজ ফাৰ্ষ্টত ল'লোঁ। পৰ্টুগীজ ফাৰ্ষ্ট আহিছিলে ভাস্কো ডি গামা 1498, সেইটো আমি চাইছোঁ। এতিয়া আমি চাওঁ ফ্ৰান্সিস্কো ডি আলমেইডা। ফ্ৰান্সিস্কো ডি আলমেইডা কোন আছিলে? ফ্ৰান্সিস্কো ডি আলমেইডা was the first governor of Portugal to India. First Portuguese governor to India. ফ্ৰান্সিস্কো ডি আলমেইডা ইণ্ডিয়াত কি অবজেক্টিভছ লৈ আহিছিলে? তিনিটা অবজেক্টিভছ আছিলে তাৰ, মেইন 3 অবজেক্টিভছ। ফাৰ্ষ্ট, টু ইনক্ৰিজ প্ৰপাগেশ্যন অফ Christianity. Second, to trade. Third, to conquer Strait of Hormuz, Strait of Malacca, and Aden Strait. So এটা পইণ্ট বহুত দৰকাৰ আছে ইয়াতে, ব্লু ৱাটাৰ পলিচি। ব্লু ৱাটাৰ পলিচি কোনে ষ্টাৰ্ট কৰিছিলে? ব্লু ৱাটাৰ পলিচি was started by Francisco de Almeida. তাৰ মিনিং কি? What does it mean? What does blue water policy mean? It means to make Portuguese the king of Indian Ocean. সেইটো পইণ্ট ইম্পৰ্টেণ্ট দেই। ব্লু ৱাটাৰ পলিচি, which governor is related with the blue water policy, এনেকুৱা আহিব পাৰে। নহ'লে blue water policy, who tried to make the blue water policy in Indian Ocean, কুৱেশ্যনছ আহিব পাৰে। দিছ ফ্ৰান্সিস্কো ডি আলমেইডা। তো ফ্ৰান্সিস্কো ডি আলমেইডাৰ কাৰণে সেইখিনি এনাফ। তাৰপিছত থাৰ্ড নম্বৰ আমাৰ পঢ়িব লগা আছে আলফানছো ডে আলবাৰ্কিও। আলফানছো নামটো শুনা যেন লাগিছেনে আপোনালোকৰ? হয়, আলফনছো মেংগছ, যোনটো আমাৰ ইণ্ডিয়া সেইটো ৰিজনত আলফানছো মেংগছ বহুত পোৱা যায়। দিছ নেম কেম ফ্ৰম হিম, আলফানছো ডে আলবাৰ্কিও। Alfonso was also known as the real founder of Portuguese power in India. কিয় ৰিয়েল ফাউণ্ডাৰ কোৱা আছিলে? আলফানছো ডে আলবাৰ্কিওৰ আগত আহিছিলে ফ্ৰান্সিস্কো ডি আলমেইডা, ভাস্কো ডি গামা, but why Alfonso is called the real founder of the Portuguese power in India? Because he conquered Strait of Hormuz, যোনটো ট্ৰেডৰ কাৰণে বহুত ইম্পৰ্টেণ্ট ৰাস্তা হয় আমাৰ, যোনটো সেই চাউদি আৰবিয়াৰ ওচৰত আছে, সেইটো ষ্ট্ৰেইট অফ হৰমুজ এণ্ড ষ্ট্ৰেইট অফ মালাবাৰ এটচেট্ৰা এণ্ড মালাক্কা ষ্ট্ৰেইট, যোনটো ইণ্ডোনেছিয়াৰ ওচৰত আছে। চ' ডেটছ ৱাই Alfonso de Albuquerque is known as the real founder of the Portuguese power in India. চ' সি কেইটামান বহুত ইম্পৰ্টেণ্ট বস্তু কৰিছিলে, সেয়া হ'ল সি কেইটামান পলিচিছ কৰিছিলে। একচুৱেলি হি মেড চাম পলিচিছ কি হ'ল? ফাৰ্ষ্ট হ'ল টু মেৰি ইণ্ডিয়ান গাৰ্ল এণ্ড ছেটেল দেয়াৰ। সেইটো কাৰণে আমি দেখা যায়, আমি অলপ, আপোনালোকে গোৱা গৈ পাইছে নাই? গোৱাৰ চব কিছু অকণমান বেলেগ হয়। গোৱা ইজ দ্য মষ্ট ইউৰোপিয়ানাইজড ষ্টেট ইন ইণ্ডিয়া। क्योंकि they were colonized just effectively. Their costume, food habits, and architecture, everything was changed. Until now, it is influenced. And अभी तक गोवा का मतलब लिविंग स्टाइल, फूड स्टैंडर्ड ये सब अलग है. And that's the reason
Alfonso de Albuquerque, and the whole Portuguese power. So that's all for Portugal.